আউটপোস্ট সহযোগ কৰিছে ব্ৰিটানিয়া ৰাস্ক, ব্ৰিটানিয়া ৰাস্ক যাহা ফেমিলি ওয়াহাং, লেকমি আইকনিক হোৱাইট, লেকমি আইকনিক হোৱাইট ৰি ইনভেণ্ট ইয়ৰ লুক আৰু ব্ৰিটানিয়া কেক ভাল গুণেৰে ভৰা আৰু এক্সপৰ্ট বৰ্তনকো কৰে চুটকি মে চকাচক। আমাৰ মুখলৈ কি চাইছা? থানাখনৰ গতি কি হৈছে দেখিছা? মই না চাৰিওফালে গন্ধ গ'ল, ভেলেণ্টাইন ডেটো কেতিয়াবাই গ'ল, আমাৰ শান্তি নাই। সেইকাৰণে ছাৰ আৰু বাইদেউ ঘূৰি ফুৰিছে, আমাৰ দুটাৰ হাতত থানাখন চমজে দি ফেলে চব গুচি গৈছে। ৰেইন ডান্স নে কি সেইটো বোলে বন্ধ কৰিব, কিন্তু পাৰা নাই মেডামৰ মাথা গৰম। চিনি পোৱা এই বৈৰাণত নাচে যি হা? আমি আকৌ গাঁৱলীয়া মানুহ যে, আগতে পথাৰত তিতিছো, পিছে এই পইচা দিয়া পানীতহে নাচি পোৱা নাই। ৰেইন ডান্স এতিয়া এটাৰ পিছত এটা লাগি আছে, তাতে তুমি আহি পালা, এইবাৰ খাটাং কৈ দিলো মই। বুজিছে খেটনাৰ, এইকেইদিনতে কিবা নহয় কিবা এটা হবই হব। তেতিয়া অমংগল মাতি আছ, মাতি আছ। মোৰ মতে তো কোনোবাই বোমা ফুটাই দিবা লাগে, খেলা খতম। তেতিয়া এই পাগলা কেচমাখা মানুহে মন নকৰে। কি কলি, কি কলি তই? তই বোমা দি কেচ বন্ধ কৰ। ভাগ্য ভাল আমাৰ থানাত যে বোমা দিয়া নাই। ভয় খাইছা হা? ভয় খাইছা? এই শৰাঘাটৰ ওপৰৰ পৰা জাপটো মাৰোঁতে ভয় খোৱা নাছিলা মই না? অ ৰবা, তোমাৰ কাপোৰ কানি মাহ সুখেছি কি জানি? এই যে পিন্ধি আছ তুমি, আমাৰ যে চাধে আপিটো নয়না তাইৰ কাপোৰ কানিহে পিন্ধি আছ। অ বোলো সেইযোৰ চাই থাকিব নালাগে, যোৱাৰ সময়ত সেইযোৰ থৈ গ'লেই হ'ল। অ নহলে তাই দোকানৰ পৰা আহি পোৱাৰ পিছত নাপালি মোৰ মূৰা খাই ফেলব। এতিয়া ফটাফট নামটো কৈ দিয়া, চা কলমটো দেচোন। অ আছে ৰব, সেই ডায়েৰীখনো দে, ক'ত ঘৰ সেইটো কোৱা, তেতিয়া আমি গৈ থৈ আহিবগে পাৰিম। অচিচাৰ আহি পোৱা নাই কাৰণেহে, নহ'লে এইটো কেছ কেইটাবাই ৰেজিষ্টাৰ হৈ যায়। নাম কোৱা মই না? ঠিক আছে, তোমাক যিগৰাকীয়ে ধৰি আনিলে আমাৰ বিজুলী মেডাম, তেখেতে পিছে এই প্ৰেম প্ৰীতিবিলাক বৰ এটা ভাল নাপায়, ফটো আমিবোৰ। আমাৰ ছেকেণ্ড ছাৰ মানে বিজুলী বাইদেউৰ কথা কৈছো, দেখিছই নহয় মূৰ্তিটো কেনাই, আমি বুলি এতে বহিবা সুবিধা পাইছ, নহ'লে পিছদিনাৰ ভিতৰত সুমি থাকিব লাগিল। হয় দে, এইটোতে কিমান ডাঙৰ ডাঙৰ চোৰে শেষ নিশ্বাস ত্যাগ কৰিছে, কিছুমানেতো হেৰি কৰি পেলাইছে। সেইকাৰণে কৈছো নাম ধাম কোৱা আৰু ধুনীয়াকে ঘৰলে যোৱাগে। কেচো কেছ কিন্তু মস্ত কেছ দে মইনা, নিজে মৰিলেও মৰা, আনে মাৰিলেও মৰা, বুজিছানে নিমাতি কইনা? কোৱা। ঐৰা, তোমাৰ ফোনটো পানীত পৰি হৈ গ'ল, নহ'লে ঘৰত আমি নিজে ফোন কৰিলো হয়, এতিয়া তুমি কথাও নক, চিনাকিও নেদ। দিয়া কোৱা কোৱা কোৱা, চিম কাৰ্ডখন কি কৰিলা, পেলাই দিলা নেকি? নাম ধাম সোধচোন, কিবা ক'বও পাৰে। আগতে আপুনি পেনটো দি যাওকচোন মোক। হ'ল ল, ৰিফিল নাই, মই যাওঁ। কি মানুহে আপুনি? মতা মানুহ। এনা কেছ মই জীৱনত প্ৰথমবাৰৰ বাবে দেখা পাইছো, এই বেহাৰ বাৰী কাৰণে পালা তুমি? অ বাইদেউ আহিছে কি জানি, সাৱধান দে। গাড়ীৰ পৰা নমাও,
নামক এই ভিতৰজনীয়ে কিবা কৈছে নেকি? নাই, একো কোৱা নাই, খালি চাহ খাওঁ বুলি কৈছো। লাহে লাহে সকলো ক'ব, মৰিবলৈ গৈ এতিয়া মাথাটো গৰম কৰি দিছে। মই কি কৰোঁ, চাহ আনো নে? আনক আনক, মানৱীয়তাৰ কথা আছে, মোৰ কাৰণেও একাপ কৰি দিব। হ'ব। আৰু ছাৰ আহিছে নেকি? নাই, আপোনাৰ লগতে ওলাই যোৱা, অহাটো নাই। ক'লৈ বা গ'ল ছাৰ? ঠিক আছে, প্ৰথমতে এইহালক ভিতৰলৈ লৈ আনকচোন। কি হ'ল, চিনি পাইছে নেকি? ৰামধেনুৰ পৰা ধৰি আনিছোঁ, বাকীকেইটা পলাল। আকৌ ৰামধেনু? অঁ, ৰাতি হ'লে কি হয় ঠিক নাই, এতিয়াই এয়া। আৰু কি জানে নে নাই, ৰেইন ডান্স কৰে। ৰাতি মানে? আমি তাত মাত্ৰ 20 মিনিট বহিছিলোহে। ৰেইন ডান্স? সেইবোৰতো আমি কৰা নাই। আৰু মনে মনে থাকা। কেকে, ডেকা আছেনে নাই? আছে মেডাম। এই হলক ভিতৰত বহাই থওক। হ'ব, ছাৰ আহিলে খুদপোছ কৰিম। থম, মোৰ আৰু এটা ৰাউণ্ডত যাবলৈহে মন গৈছে। চাহ একাপ খাই যাওক। পিৰিতি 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 মিঠা চিৰা দৈ। কি হ'ল জংকি পানু, আমাৰ চাহকণ খোৱা আৰু মুদা পৰিল যে। পিৰিতি, সেইবোৰ একো নহয়, আমাক এনেই ধৰি লৈ আহিছে। প্ৰথমে সকলোৱে তেনেকৈয়ে কয়, পিছত ধুলাইটো খোৱাৰ পিছত সঁচা কথা নিগৰি ওলাই আহে। এই মানুহজন কিবা অকৰা, বুজালেও নুবুজে। অকৰা নহয়, আকৰি। হ'ব হ'ব, বানান ভুল ধৰিব নালাগে। আমি আজি প্ৰথম দেখা দেখি হৈছিলো, আৰু কি হ'ল চাওঁ। প্ৰথম নেকি, সেইকাৰণে আজি খেলি মেলি হৈছে। হেৰি, কি কথা কয়? আমি আহি বহুতেই এখেতে গৈ আমাক ক'লে বোলে থানালৈ যাব লাগে। সকলোৱে পলাল, আমিও পলাব পাৰিলোহেঁতেন। পলাব লাগিছিল বেঙাটো ন, এতিয়া পস্তাই থাকি কাৰ মূৰটো হ'ব? আমি দুখ কৰিলেহে পলাম, সেইবাবেই ৰৈ দিলোঁ। এতিয়া কথা নাই, বতৰা নাই, ইয়ালে লৈ আহি। একেবাৰে ভাল মানুহৰ হাতত পৰিলা জংকি পানৈ। এতিয়া ব'লা ভিতৰলৈ, চাহ মই খুৱাম। আইছি আইছি, সাৱধান কিন্তু। কোন আহিছে বাৰু? আমাৰ ঘৰৰ মানুহ নেকি? মই কিন্তু নাই বুলি ক'ব দেই। ঘৰৰে মানুহ, এইবাৰ কিন্তু মুখখন খুলবা দে। আৰু হেৰি কৰিবা, এই তুমি এনেকৈ মৰি যোৱা কথাটো বাদ দে। এতে থাকি যদি তোমাৰ জীয়াই থকাৰ কাৰণে উৎসাহ জন্মিছি, যাবাৰ সময়ত আমাক ফোন নম্বৰটো দি যাবা। কিন্তু লগত আৰু লৈ আহিছি, ইটাহে মৰিলো, এইবাৰ দুটা। কিবা পানীত পৰি মৰবা যায় না কিবা বেলেগে, চলা মানুহ মাহে কিয় মৰিবা ভয় নকৰে হা। ডেকা মেডাম, আৰু পানী নেকি মেডাম? ডেকা, এবাৰ তলৰ পানী নহয়, ওপৰৰ পৰা পৰা পানী। এইফালে কি খবৰ? ৰৰা শুনা, তোমাৰ কেছটো এতিয়াও লিখা নাই, লিখিলে বদনাম হ'ব। এতিয়া তুমি জীয়াই আছা যিহেতু, আগৰ কথাবোৰ পাহৰি যোৱা। আৰু তোমাৰ ঘৰখন ক'ত কৈ দিলে, কি ক্ষতি হয়? আৰু দুটা ধৰি আনিছো ডেকা। মেডাম, এই আহি থকা দুজনৰো কিবা এটা কৰিব লাগিব। পানীত কি কৰিছিল হে? ৰামধেনুত গোপন আড্ডা, আন্ধাৰ কেবিনত বহি ইহঁতৰ অনৈতিক কাৰ্যকলাপ। ভেলেণ্টাইনছ ডেৰ নিচা যোৱাই নাই, ফটাই আছো নিচা মই। এই ৰামধেনুৱেও আমাক বাৰে বাৰে ভাল ৰং দেখি আছে দিয়ক। এই দুটাকো বহুৱাই থওক। দেখিলি, আকৌ ৰামধেনু, সেইখনে আৰু কিমান ৰং দেখুৱায়। ৰামধেনু ৰেষ্টুৰেণ্টত বহি প্ৰেম লীলা কৰে, লাজ নাইকিয়া কৰোবাৰ। এই মাক বাপেকৰ নাক কাণ কাটিছে এইবোৰে। মেডাম, ইয়াত আকৌ মাহঁতৰ কথা ক'ৰ পৰা আহিল? মইতো মাহঁতক কৈ আহিছো, এতিয়া মই ইয়াত আছো বুলি মাহঁতে কেনেকে গম পাব? মনে মনে থাকা, বেছি বেছি কথা ক'লে লকআপত ভৰাই থৈ দিম। অলপ পাছতে নিউজ চেনেলৰ মানুহ আহি আছে, তেতিয়া সকলোৱে গম পাই যাব। মই মাতি থৈ আহিছো মানুহ। নিউজ চেনেল নেলাগে নেকি?
ৰঙা কাৰ্চিন দি যিহে দেখুৱাব এই ল'ৰাজনলৈ মন কৰ, এই ছোৱালীজনীলৈ মন কৰ। হেৰি মেডাম, শুনকচোন, ইয়াত শুনিবলৈ কিটো আছে? এইবোৰ অভদ্ৰামী মই বেয়া পাওঁ। ইয়াৰো কিছুমান আইন কানুন আছে, গতিকে এতিয়া নিয়ম মতে তাৰ ব্যৱস্থা লোৱা হ'ব। কিন্তু আমাৰ দুখ কি সেইটো ক'বনে মেডাম? ৰামধেনুৰ আন্ধাৰ ৰুমত সোমাই কি কৰি আছিল হা? অনৈতিক কাম কাজত জড়িত আছা বুলি কেছ লিখি যেতিয়া ভৰাই দিম তেতিয়াহে গম পাবা তোমাৰ দুখ। কিন্তু কথা পাতিলে অনৈতিক হ'বনে? মানুহে ক'তো কথা নাপাতিব নেকি? মাই ফোন, কথা পাতিবলৈ আৰু ঠাই নাপালা? প্ৰথম দিনা মেডাম মই চিনেমা হলতে লগ কৰিম বুলি কৈছিলোঁ, কিন্তু নহ'ল। তাৰ পিছদিনা হস্পিটেলত ট্ৰাই কৰিছিলোঁ, তাৰ পিছদিনাটো বজাৰতো ট্ৰাই কৰিছিলোঁ। এতিয়া মেডামক সুধিছো ক'ত ক'ত ট্ৰাই কৰিব লাগে। মাইণ্ড ইয়ৰ লেংগুৱেজ। অলপ পাছতে প্ৰমাণ হৈ যাব নহয়। তাত যে দুই নম্বৰী কাম চলে মই আগতেই জানিছিলোঁ, আজি প্ৰমাণ হৈ গ'ল। কিন্তু মেডাম আমাৰ কথাখিনি শুনকচোন, আমি আজি প্ৰথমবাৰৰ বাবেহে লগ পাইছোঁ। জানো জানো, সকলো জানো। এইবোৰ ওৱান টাইম মিটিঙৰ কথা মোক শিকাব নালাগে। আৰে এইবোৰ হাই প্ৰফাইল বস্তু। হোৱাট কি বুলি ক'লে আপুনি মোক? প্ৰস্তুতি, আই মিন বেচা। শাট আপ, মন গ'লে ক'ব পাৰোঁ, কাৰণ মই জানো তাত কি কি হৈ আছিল। নাথাকো মানে মানে, কিয় থাকিম হে? খাকি পোচাকটো পিন্ধি আপুনি আমাক ইয়ালৈ লৈ আহিলে বুলি আমাক ভৰাই থ'ব পাৰিম বুলি ভাবিছে নেকি? আমাৰ এটা কথাও নুশুনিলে কেনেকৈ হ'ব? এইবাৰ মিনিষ্টাৰৰ খোলখালিয়েক হ'লেও মই তোমালোকক এৰি দিয়াত নাই। মন্ত্ৰীৰ কথা কৈ মূৰটো গৰম কৰি নিদিব। সাত পুৰুষত এনেকুৱা খেলি মেলি কৰা মানুহ আমাৰ ফেমিলিত নাই। লাহে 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 লাহে, ইমান গৰমাগৰমি কৰিবলৈ এখন এছেম্বলি নহয়, আৰু জালুকৰ গুৰি ছটিয়াবলৈ এখন পাৰ্লিয়ামেণ্টো নহয়, এইখন বেহাৰবাৰী আউটপোষ্ট হয়। চৰি ছাৰ, জান ৰবাচোন, ৰবা অলপ ধৈৰ্য ধৰা, ইমান খং নকৰিবাচোন। কিয় নকৰিম খং মই? আজি আমি প্ৰথমবাৰৰ বাবে লগ পাইছো আৰু আধা ঘণ্টাৰ পিছত আহি থানাত। এয়াই নেকি আমাৰ চাৰি বছৰ ধৰি চলি থকা প্ৰেমৰ পৰিণতি? বা চাৰি বছৰ শুনিলে গেকে, সেইফালে এক্সপিৰিয়েঞ্চ হোল্ডাৰ। হয় চাৰি বছৰ, আজি চাৰি বছৰে আমি ফেচবুকতেই চিনাকি। সেইটোতো খেলি মেলি বস্তু, মইতো মাথা মুণ্ডা একো ধৰিবই নোৱাৰো। এই তিতা হলি গণ্ডগোল আছে। নজনাকে একো নক'ব দেই, তাতকে ফেচবুক চলাব নাজানো বুলি কওঁ। মানে আমি চিনাকি হোৱাৰে পৰা লগেই পোৱা নাই, আজি প্ৰথম দেখা দেখি। হ'ব হ'ব, এইবোৰ সাধু কথা মোক শুনাই থাকিব নালাগে। আৰু এই অচিনাকি মানুহ এটাৰ লগত এনেকুৱা আন্ধাৰ কেবিনত সোমাই থাকিব লাগে নেকি? হা, আপুনি কথাটো কিয় বিশ্বাস নকৰে হে? আজি যে আমি প্ৰথম মুখামুখি হৈছো। প্ৰথমবাৰ বাইদেউ, কেছটো অলপ গহীনান লাগিছে দেখোন হে। কেছ মানে? এনেকৈ মোক মানে আমাক ধৰি আনি থানাত সোমোৱাৰ অধিকাৰ কোনে দিলে আমি জানিব বিচাৰোঁ। মনে মনে থাকা, গোটেই ৰাস্তাটো কাজিয়া কৰি আহিছে। মেডাম, এওঁক নি পেলাই মহিলা চেলটোত সোমোৱাই থৈ আহক। মেডাম, সেইটো কেনেকৈ থাকিব? সেইটো লেতেৰা হৈ আছে। পাৰিব পাৰিব, ৰামধেনুৰ ৰঙীন পোহৰত সোমাই থকা মানুহে ইয়াতো থাকিব পাৰিব। তাতো বমিহে থাকে, ইয়াতো বমি আৰু কি আছে? পানী মাৰক, সোমোৱাই থৈ আহক, যাওক। কি ক'লে আপুনি? আপুনি যিকোনো কথা কৈ আছে আৰু আমি শুনি থাকিম? কল্যাণ, ইউ মাষ্ট বি পজিটিভ। এই মানুহজনী অথনিৰ পৰা যিটি কথা কৈ আছে আৰু আমি কিয় শুনি থাকিম? শুনাই নহয়, অলপ পাছত চাৰ্জো লাগিব। এই মনে মনে থাকক, এইগিলাখান কি হৈছে? মাকো দূৰ পাবাৰা নাই, এটাৰ পৰা মুখেই বন্ধ, এটাৰ পৰা ফট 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 ফট। বেলেঞ্চ, বুজিছ? বেলেঞ্চ। অ' মেডাম প্লিজ এক মিনিট, আপুনি প্লিজ এখেতৰ কথা নধৰিব। এদিন ইয়াত সোমাই থাকিলে মাথা ঠাণ্ডা হৈ যাব, তাৰ নাম নাজানো। হে থৈ দিয়ক হে, তাতকৈ আপুনি কি কৰিব পাৰিব? বলক সোমাই থৈ দিয়ক। দাদা বলক সোমাই থৈ দিয়ক, মই ৰাতিটো কি গোটেই জীৱনটোৱে সোমাই থাকিব পাৰিম। দাদা বলক সোমাই থৈ দিয়ক। শাট আপ, একদম মনে মনে। আপুনি চিঞৰিব পাৰে নেকি? ময়ো পাৰোঁ, নাথাকো মই মনে মনে, মই এতিয়া চবকে কৈ দিম চিঞৰি চিঞৰি। ৰিতু, হে কোন আছে? আহক সোনকালে, নিউজ চেনেল কোন আছে? আহক সোনকালে, আমাক পুলিচে ধৰি আনিছে, আমি বোলে ৰামধেনু ৰেষ্টুৰেণ্টত বহি বেয়া কাম কৰি আছিলোঁ, আহক সোনকালে। তেতেৰি কোনো নাহিল। ৰিতু প্লিজ, তুমি অলপ মনে মনে থাকাচোন প্লিজ। ডকাইত এটাক ধৰকচোন, ৰাজনীতি কৰা এটাক ধৰকচোন, ৰাস্তালৈ আহি থানা জ্বলাই দিব, থানা ঘেৰাও কৰিব। এতিয়া আমাক ধৰাৰ পিছত ৰাইজে মনে মনে থাকিলে হ'ব নেকি? প্লিজ ৰিতু, মনে মনে থাকাচোন।
ফেসবুকত কথা পতাৰ পিছত প্ৰথমবাৰৰ বাবে লগ কৰিম বুলি ওলাই আহিছো আৰু আপোনালোকে ধৰি ইয়ালে লৈ আহিছে। তুমি প্লিজ অকণমান মনে মনে থাকাচোন। হেই, তুমি মোক আজিহে লগ পাইছা? মনে মনে থকা মানুহ এই ঋতুপনীয়া নহয়। আগতেও নাছিলো, এতিয়াও নাথাকো। মাৰাক এখেতে গুলি মোক কি বুলি ভাবিছে মোক? হেৰি, ক'ত আছে আপোনাৰ কি পিষ্টল নে কি সেইটো? আনক, মাৰক গুলি। জিলু, শ্বাট আপ। ইয়াৰ পিছত আপুনি মোক চৰিয়াই দিব, লাঠি এডালেৰে মাৰিব। পুলিচ লগাই তাতকৈ বেছি কিবা কৰিব খুজিলেও কৰিব পাৰিব। তাৰপিছত বস্তাত ভৰাই ক'ৰবাত পেলাই থৈ আহিব। তাৰ বাহিৰেনো আপোনালোকে কি কৰিব পাৰিব? নে আৰু কিবা উপায় আছে? মোৰ সঁচা কথা কোৱাৰ অধিকাৰ আছে আৰু পালন কৰিমেই। আমি প্ৰেম কৰিছোঁ, আন একো কৰা নাই। জীৱনত প্ৰেম কি বস্তু বুজি পাইছিলেনে? নে নামেই শুনা নাই? কি সেইটো আপোনাৰ বাবে কোনো আকাশৰ তৰা? ঢুকি নাপায় নে আঙুৰ টেঙা বুলি আঁতৰি যোৱা জীৱ আপুনি? আপুনি প্ৰেম কি বস্তু কেনেকৈ বুজি পাব? আপোনাক দেখিয়ে গম পাই গৈছে নহয়। মনে মনে আই মাতৃগৰাকী, মনে মনে বেছি খং দেখুৱালে আকৌ এইফালে ভাওনা আৰম্ভ হৈ যাব। নতুন আলহী এহাল আহিছে বোলে, কোনে আনিলে? মই আনিলো ছাৰ। ভাল কৰিলে, পিছে ল'ৰা ছোৱালী এহাল কেচ কি? সেইটো কোৱাৰ আগতে আপুনি মোক এটা প্ৰশ্নৰ উত্তৰ দিব লাগিব ছাৰ। মইতো আপোনাৰ সকলো প্ৰশ্নৰ উত্তৰ দিবলৈ সদায় সাজু বৰুৱা। মই ছিৰিয়াছ ছাৰ। ময়ো ছিৰিয়াছ ছাৰ। এই ল'ৰা ছোৱালীবিলাকৰ কি হৈছে আপুনি মোক ক'ব পাৰিবনে? মইতো এই ল'ৰা ছোৱালীহালক চিনি নাপাওঁ, কেনেকৈ ক'ম? সেইটো মই সুধিবলৈ যোৱা নাই ছাৰ। তেতিয়াহ'লে মই কি কেতিয়াও কাকো ভাল পাব নোৱাৰো নেকি ছাৰ? আপুনি আপুনি ঠিকেই শুনিছে, মই কি কেতিয়াও কাকো ভাল পাব নোৱাৰো? পাৰে, আপুনি পাৰে, কিয় নোৱাৰে? কোনে কৈছে আপুনি প্ৰেমত পৰিব নোৱাৰে বুলি? আচ্ছা, এই ছোৱালীজনীৰ কিবা তেনেকুৱা কেছ নেকি? ক'ব নোৱাৰো, কিন্তু মোৰ কি প্ৰেম সম্পৰ্কে কোনো ধাৰণাই নাই নেকি ছাৰ? বাজে কথা, কোনে কৈছে? আপুনিতো আজন্ম প্ৰেমিক। মানে?